আহি পাই গৈছো টেম্পল নে কি নাজানো মুখত নুফুটে আৰু দেই ইয়াত জুবিনদাৰ ভিডিঅ' এটা বনাইছিলে দিন জ্বলে ৰাতি জ্বলে মই কিন্তু কেমেৰাটো আনিবলৈ পাহৰি থাকিলো কাৰণে এতিয়া শ্বুটিংটো নকৰিলো আৰু দিন জ্বলে ৰাতি জ্বলে বেলেগ দিনাখন আহিম তেতিয়া এতিয়া দিনতটো জ্বলাই থৈ গুচি গ'লো ৰাতি বিন্দাছ আহিম ধুনীয়াকে জ্বলাই থৈ গুচি যাম আৰু বিন্দাছ দিনত জ্বলিছে কিন্তু এতিয়া ৰাতি জ্বলাব পৰা নাই ৰাতি বেলেগ দিনাখন আহিম আৰু কোনোবা দিনাখন কোনোবা দিনাখন ধুনীয়াকে জ্বলাই থৈ গুচি যাম ইউ অ'কে এজাছ আমি পাইছোহি অ'কে তাৰপিছত এয়া টকচিয়াৰ কাৰণে বহি আছে আমাৰ দুজন দাদা ওলাইছে কেমেৰাটো এয়া এয়া এতিয়া ওলাইছে বিন্দাস এয়া চাওক এটো পইচা কৰি আছে এ ধুনীয়াকে ফুলিয়া ন এইজনে আকৌ গৰম পালে এইজনে আকৌ গৰমত গৰমত শুই দিছে তেওঁ নোৱাৰিছে খোজকাঢ়িবলৈ এতিয়া আমাৰ আঁতৰে কিবা এটা ক'ব দুৱা খাই গৰমে মৰম কৰি দিছে আমাৰ নমস্কাৰ নমস্কাৰ বহুত গৰম পৰিছে হয় ৱৰ্ল্ডৰ হায়েষ্ট বুদ্ধ মূৰ্তি ৱৰ্ল্ডৰ হায়েষ্ট আমি ইয়াতে বৰ্তমান ইয়াত উপস্থিত আছো সকলোৱে আহিব চাব ধন্যবাদ অ'কে।